Hello বন্ধুসকল, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল। মোৰ এক্সেল ভিডিঅ' সিৰিজৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আমি ফৰমেট এজ টেবল অপশ্যনৰ বিষয়ে শিকিম। ফৰমেট এজ টেবল অপশ্যন ইউজ কৰি আমি কি কি কাম কৰিব পাৰোঁ। ফৰমেট এজ টেবল অপশ্যনটো আমি বিচাৰি পাওঁ হোম টেবৰ ভিতৰত ষ্টাইল ব্লকৰ ভিতৰত। ফৰমেট এজ টেবল অপশ্যন ইউজ কৰাৰ কাৰণে আমি ফাৰ্ষ্ট টেবুলখন সিলেক্ট কৰি ল'ব লাগিব। তাৰ পিছত ফৰমেট এজ টেবুলত ক্লিক কৰাৰ লগে লগে আমি বেলেগ বেলেগ কালাৰ আৰু ডিজাইন দেখা পাওঁ। তাৰে ভিতৰত যিটো কালাৰ এণ্ড ডিজাইন আমাৰ ভাল লাগে সেইটো আমি সিলেক্ট কৰিব পাৰোঁ। সিলেক্ট কৰাৰ লগে লগে সৰু উইণ্ড' এখন আমি দেখা পাম। তাত আমি সিলেক্ট কৰা টেবুলৰ ৰেঞ্জটো শ্ব' কৰোঁ। তাৰোপৰি ইয়াতে মাই টেবল হেজ হেডাৰ্ছ অপশ্যনটো চেক আছে। যিহেতু আমাৰ টেবুলখনত হেডাৰ আছে গতিকে এইটো অলৰেডি চেক হৈ আছে, এইটো আমি আনচেকো কৰিব পাৰোঁ। মই বাৰু নকৰোঁ। তাৰপিছত অ'কে কৰাৰ লগে লগে আমি সিলেক্ট কৰা ডিজাইন আমাৰ টেবুলখনত এপ্লাই হৈ যাব। ফৰমেট এজ টেবুলৰ অপশ্যনবিলাক এপ্লাই কৰাৰ লগে লগে আমাৰ টেবুলখনত কিছুমান ফিল্টাৰৰ অপশ্যনো এড হৈ যায়। এই ফিল্টাৰ অপশ্যনবিলাক এপ্লাই কৰি আমি টেবুলখন শ্বৰ্ট আৰু ফিল্টাৰ কৰিব পাৰোঁ। তাৰোপৰি আমি টেবুলখনত ক্লিক কৰাৰ লগে লগে টেবুল টুল বুলি অপশ্যন এটা দেখা পাওঁ। তাৰ ভিতৰত ডিজাইন টেব এটা থাকে, তাত ক্লিক কৰিলে এনেকুৱা ধৰণৰ অপশ্যন কিছুমান থাকে। ইয়াতে আমি বেলেগ বেলেগ কালাৰ আৰু ডিজাইন দেখা পাওঁ। এইবিলাকো আমি টেবুলখনত এপ্লাই কৰিব পাৰোঁ। ডিজাইন টেবৰ ভিতৰত আৰু কিছুমান অপশ্যন থাকে, যেনেকৈ টোটেল ৰ'জ। টোটেল ৰ'জত ক্লিক কৰাৰ লগে লগে ইয়াত টোটেল নাম্বাৰ অফ ৰ'জ 10 ইয়াতে শ্ব' কৰিছে। তাৰে ৰ'টোৰ যিকোনো এটা চেল চিলেক্ট কৰিলে আৰু কিছুমান অপশ্যন দেখা পাওঁ, এভাৰেজ, কাউণ্ট নাম্বাৰ, মেক্স, মিন ইত্যাদি। তো এইবিলাক অপশ্যনো আমি ইউজ কৰিব পাৰোঁ। ছাপ'জ চেলাৰীৰ ভিতৰত আমি ইয়াতে ক্লিক কৰিছোঁ, চেল এটা, ইয়াতে মেক্স চেলাৰী, মিন চেলাৰী, এভাৰেজ চেলাৰী আমি চাব পাৰোঁ। টোটেল ৰ'টো আনচেক কৰিছোঁ। তাৰপিছত ফাৰ্ষ্ট কলম অপশ্যনটো চিলেক্ট কৰিলে ফাৰ্ষ্ট কলমটো হাইলাইট হৈ যাব। তেনেকৈ লাষ্ট কলমটো চিলেক্ট কৰিলে লাষ্ট কলমটো হাইলাইট হৈ যাব। ব্লেণ্ডাৰ্ছ কলমটো যদি কৰোঁ তেতিয়াহ'লে ফাৰ্ষ্ট কলমটো হাইলাইট হ'ব, ছেকেণ্ড কলমটো হোৱা নাই, থাৰ্ড কলমটো হৈছে, ফ'ৰ্থ কলমটো হোৱা নাই। এনেকৈ ষ্টাইলবিলাক চেঞ্জ হৈ যাব। তো ফৰমেট এজ টেবল অপশ্যনৰ ভিতৰত এইখিনি শিকিবলগীয়া। যদি আৰু কিবা শিকিবলগীয়া আছে আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব। মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ।